নমস্কাৰ প্ৰিয় দৰ্শক, সকলোকে সুপ্ৰভাত জনাইছোঁ আৰু আৰম্ভ কৰিছোঁ পুৱাৰ সুবাস, এই সুৰীয়া সংগীতৰ অনুষ্ঠান। আৰু প্ৰতিটো পুৱা আমি আপোনালোকৰ সৈতে জেপাল কৰিবলৈ চেষ্টা কৰোঁ একো একোটা সুন্দৰ গীতেৰে। আৰু আজি মোৰ সৈতে উপস্থিত আছে এগৰাকী কণমানি কণ্ঠশিল্পী, যুক্তাক্ষী বাউধৰা। আজি যুক্তাক্ষী বাউধৰাৰ সংগীতেৰে জেপাল কৰিম আপোনালোকৰ পুৱাটি। আহক অনুষ্ঠান আৰম্ভ কৰোঁ। আমাৰ অনুষ্ঠানলৈ তোমাক আদৰণি জনাইছোঁ আৰু প্ৰথমতেই অনুষ্ঠান আৰম্ভ কৰিব বিচাৰিছোঁ তোমাৰ এটি সুন্দৰ গীতেৰে। প্ৰথমতে কি গীতে অনুষ্ঠান আৰম্ভ কৰিম বুলি ভাবিছা? মই অহাৰ দৰে গীতটো হয় গীতিকাৰ মন্দিৰা লাহিৰ গীতটো গাবলৈ চেষ্টা কৰিছোঁ। ঠিক আছে, আৰম্ভ কৰোঁ। Thank you.
খুব ভাল লাগিল জুক্তাখি আৰু তুমি কোন ক্লাছত পঢ়ি আছা মই বা ক্লাছ 6 আচ্ছা ক্লাছ 6ত পঢ়ি আছা আৰু স্কুলৰ পঢ়া শুনাৰ বাহিৰেও তুমি সংগীতৰ চৰ্চা কৰিবলৈ কেনেকৈ সময় উলিওৱা মই বিশেষকৈ ইমান মানে সংগীতৰ চৰ্চা নকৰোঁ হয় কিন্তু স্কুলৰ পৰা আহি মই হয় স্কুলৰ পৰা আহি অলমান দেই খেলোঁ আৰু ভাত খাই লওঁ তাৰ পিছত অলমান দেই এঘণ্টা মই হ'লোঁ সংগীতত প্ৰেক্টিছ কৰা হয় আৰু এনেদৰে চৰ্চাটো অব্যাহত ৰাখিবা সদায় আৰু বিশেষকৈ যিসমূহ গান তুমি পৰিৱেশন কৰিবলৈ বিচাৰিছা আৰু প্ৰথমতে যিটো গীত পৰিৱেশন কৰিলা মন্দিৰা লাহিৰে খুব সুন্দৰ গীত আৰু সেই গীতিকাৰ মন্দিৰা লাহিৰে এই গীতটো খুব সুন্দৰভাৱে তেওঁ পৰিৱেশন কৰিছে খুব ভাল লাগে শুনি গতিকে তোমাৰ কণ্ঠটো ভাল লাগিছে শুনিবলৈ গতিকে এইবাৰ আন এটি গীত শুনিব বিচাৰিছোঁ কি শুনাবা এইবাৰ মই ডলি কুশৰ নাহৰ ফুলা হয় গীতটি গাবলৈ চেষ্টা কৰিছোঁ মনৰ মাজত কোনে আহি আজি কগ
তাকে খুব সুন্দরকে তুমি পরিবেশন করেছা আর যেহেতু পুরনি আমার শিল্পী সকলের সেই গীত সমূহর এক অনন্য মাদকতা আছে আর তুমি গাবলৈ চেষ্টা করেছা খুব ভাল লাগিছে আর এবার আমি এটা বেলেগ গীত শুনব বিচারিছো তোমার কণ্ঠত কি শুনাম বলে ভাবিছা মই এবার গীত এবার মই গায়ত্রী হাজরিকার হরা পাতে পাতে ফাগুন ফাগুন হয় এটা ফাগুন আমার গতিকে ভাল লাগিব শুন খুব ভাল লাগিলে খুব সুন্দরকে তুমি পরিবেশন করেছা গীতটি আর ফাগুন মানেই আসলে পলাশর সেই ফুল
শিমলু কহুয়া তোলার সেয়া আমার মনলে আহে আর যেহেতু উগুল থুগুল মনে ক্রিয়া করে গতি খুব ভাল লাগিলে। আর গায়ত্রী বাই গীতটি খুব সুন্দরভাবে পরিবেশন করেছে আর তুমি চেষ্টা করেছা গীতটি ভালদরে গাবর কারণে, ভাল লাগিছে। আর পুরনি এনে ধরনের শিল্পী সকলের গীত সমূহ তুমি সদায় চর্চা করে যাবা আর এনেদরে চর্চা অব্যাহত রাখিলে হয়তো এসময় তুমি আর খুব ভালকে গীত গাবলে তুমি হয়তো সক্ষম হব পারিবা। গতি মানে এবার তোমার জানিব বিচার এই যে গীত সমূহ তুমি গাইছা, গীত সমূহ তোমার কোনে শিকাইছে, কারপরা তুমি শিকিছা? মই আনুষ্ঠানিকভাবে শিকা নাই, আগতে মই পম্পী কোঁৱৰ বাইদেউৰ ওচৰত শিকিছিলোঁ, কিন্তু প্রায় শিকাই নাই বহুদিন। আর কেইদিনমানের আগতে মই বিতুপন বরগোহাই সারর ওসরত কেদিনমানে শিকিলো আর তেওয়ে মোক এই গানখিনি শিকাইছিলে। হয় হয়, সদায় প্র্যাকটিস করে থাকিবা আর ভাল হব। তেতিয়া এটা আর একটা গান শুনিব বিচাৰিছো, কি শুনাবা এবার? এবার মই মধুমতি গোস্বামীর অজুরমলায়া গীতটি গাবলৈ চেষ্টা কৰিছো।
আৰু খুব ভাল লাগিলে তুমি জুৰমলয়াই মধুমতী গোস্বামীৰ গীতটো খুব সুন্দৰভাৱে তুমি পৰিৱেশন কৰিলা আৰু যিহেতু পুৰণি শিল্পীসকলৰ গীতসমূহ সদায় চৰ্চা কৰি যাবা আৰু বিশেষকৈ এতিয়া মই শুনিব বিচাৰিম ভূপেন হাজৰিকাৰ এটি গীত লাগিল যুক্তাখি আৰু খুব সুন্দৰভাৱে তুমি পৰিৱেশন কৰিছা সুধা কণ্ঠ ডক্টৰ ভূপেন হাজৰিকাৰ গীতটি আৰু ডক্টৰ ভূপেন হাজৰিকাৰ প্ৰতিটো গীতেই আচলতে আমাৰ হৃদয়ত জংকাৰিত কৰে তেওঁ প্ৰতিটো গীতেই ভাল লাগে শুনি হয় আমাৰ অনুষ্ঠান সামৰিব লাগিব বহু কম সময় আছে গতিকে শেষত আৰু এটা গানেৰে তোমাৰ আমাৰ অনুষ্ঠান সামৰণি মাৰি
মই এবাৰ লুনা সোণালৰ নিৰিবি গানটো গাবলৈ চেষ্টা কৰিছোঁ। ঠিক আছে। ভাল লাগিল যুক্তাক্ষী, আৰু প্ৰতিটো গীতেই তুমি খুব সুন্দৰভাৱে পৰিৱেশন কৰিবলৈ চেষ্টা কৰিছা, আৰু সদায় এনেদৰে সাধনা কৰিবা, প্ৰেক্টিছ কৰিবা আৰু খুব ভাল হ'ব, আৰু পঢ়া শুনাৰ মাজতো এনেদৰে সংগীতৰ চৰ্চা অব্যাহত ৰাখিবা, তোমাৰ সুৰীয়া যাত্ৰা সদায় অব্যাহত থাকক তাকে আমি কামনা কৰিছোঁ, আৰু বহুত বহুত শুভেচ্ছা আৰু মৰম তোমালৈ। প্ৰিয় দৰ্শক, আজিৰ পুৱাৰ সুবাস ইমানতে সামৰিছোঁ, আৰু পৰৱৰ্তী খণ্ডতে আন এগৰাকী কণ্ঠশিল্পীৰ সৈতে আপোনালোকক পুনৰ লগ পাম, আৰু আপোনাৰ আজিৰ দিনটো শুভ হওক, মংগলময় হওক, তাৰ কামনাৰে মই মনজুৰিয়ে বিদায় লৈছোঁ। ধন্যবাদ।